মন্ত্ৰী হব অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী। অধ্যক্ষ বিশ্বজিৎ দৈমাৰী মন্ত্ৰী হলে অধ্যক্ষৰ আসনত বহিব কোন? মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা সরকারের মন্ত্রিসভা সম্প্রসারণের সমান্তরালভাবে অসম বিধানসভার অধ্যক্ষর পদও সলনি হওয়া দেখে, অর্থাৎ বিটিসি নির্বাচনের প্রাক মুহূর্তত অসম বিধানসভার অধ্যক্ষর পদ সলনি হব। দেশৰ নিৰ্বাচনী ফলাফলৰ পিছত সলনি হব লৈছে অসমৰ ৰাজনৈতিক সমীকৰণ। প্ৰথমে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সৰকাৰেৰ মন্ত্ৰিসভা সম্প্ৰসাৰণ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্ত্ৰিসভাত স্থান পাব তিনিগৰাকী নতুন মন্ত্ৰীয়ে। নতুন মন্ত্ৰিসভাৰ সম্প্ৰসাৰণেৰ সমান্তৰালকৈ সলনি হব অসম বিধানসভাৰ অধ্যক্ষ। অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ আসনত বহিব নতুন অধ্যক্ষ। বিপৰীতে অধ্যক্ষ বিশ্বজিৎ দৈমাৰী হব নতুন মন্ত্ৰিসভাৰ এগৰাকী মন্ত্ৰী। কিয়নো 2025 অনুষ্ঠিত হব BTR নিৰ্বাচন। BTR নিৰ্বাচনেৰ প্ৰাক্ষণত বিজেপিৰ সন্মুখত থাকা একমাত্ৰ নেতা হব বিশ্বজিৎ দৈমাৰী। তেনে সময়ত অসম বিধানসভাৰ দৰে গুৰুত্বপূৰ্ণ পদবীত থাকিলে BTR নিৰ্বাচনত সন্মুখৰ পৰা দায়িত্ব পালনত অসুবিধাত পৰিব বিজেপি। হে বিধানসভাৰ অধ্যক্ষ পদৰ পৰা আঁতৰাই বৰ্তমানৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীক দিয়া হব মন্ত্ৰীৰ পদ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মন্ত্ৰিসভাক সম্প্ৰসাৰণেৰ কথা আনুষ্ঠানিকভাবে প্ৰকাশ কৰাৰ পিছতে চৰ্চালৈ আহিছে অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ প্রসঙ্গ। মন্ত্রিসভাখন চলাই লয় যাওয়ার ক্ষেত্র, সরকারি কাম কাজ চলাই যাওয়ার ক্ষেত্র কেতিয়া কাক কত হলে ভাল হব বলে ভাবে তেনেক ধরনের মুখ্যমন্ত্রীর এই কর্তৃত্বটো আছে হিসাবে সময়ে সময়ে সেইবোৰ চলি থাকিব। কর্ণধার বৈঠকে যতে যাক যেতিয়া লাগে বলে ভাবে, যাক নামিব লাগে বলে ভাবে, এটা মন্ত্রীটো বাদে দিয়ক, মোকতো সবর পরাও উঠাই পালে বেলেগ কামতো নিয়োজিত করিব পারে। অবশ্যই নিশা শুনা কথাবোৰ কেতিয়াবা শুদ্ধ নহব পাৰে, কিন্তু দিনৰ পোহৰৰ কথাবোৰ সত্য। আকাৰে ইংগিতে অধ্যক্ষৰ নাম মন্ত্ৰিসভাত উচ্চাৰণ হোৱাটো শুদ্ধ বুলি মন্তব্য বিশ্বজিৎ দৈমাৰীৰ। ৰাতি কিবা এটা শুনাটো বিশ্বাস কৰিব নালাগে, ৰাতিপুৱাহে ফচানা মিছা, ৰাতিপুৱাও নহয় ঘণ্টা, হয় না নহয়? সেইদিনাওতো চবে শুনিছিলে যে চেণ্ট্ৰেল মিনিষ্টাৰ অমুক হ'ব তমুক হ'ব, লাষ্টতো হোৱাৰ সময়তহে গম পালে যে মন্ত্ৰী কোনি হ'ব, এতিয়া কাক দগ দিব। তো অসমতো এইটো চলি আছে। তো নিশ্চিতভাৱে মুখ্যমন্ত্ৰী ডাঙৰে ঘোষণা কৰি আছে যে তেখেতে মন্ত্ৰী সভা চাল চলনি কৰিব 15 আগষ্টৰ আশে পাতে, তো সেইদিনাটোহে বিশ্বাস কৰিবা। পিছে ৰাজ্য সৰকাৰেৰ নতুন মন্ত্ৰিসভাৰ এগৰাকী মন্ত্ৰী যদি বড়ো জনগোষ্ঠীৰ, তেন্তে বাকি দুগৰাকী হব এগৰাকী বৰাক আৰ আনগৰাকী উজনির। ইয়ারে বরাকর নেতা কৃষ্ণেন্দু পালে মন্ত্রিত্ব লাভ করাটো এক প্রকার নিশ্চিত। পিছে কোন হব পরবর্তী অসম বিধানসভার অধ্যক্ষ? ইয়াকে লৈ চর্চাত আছে প্রাক্তন অসম বিধানসভার অধ্যক্ষ হিতেন্দ্ৰ নাথ গোস্বামী আৰ বৰ্তমান ৰাজ্য সৰকাৰেৰ অন্যতম মন্ত্ৰী চন্দ্ৰ মোহন পাটোৱাৰী। এই দুই বিজেপিৰ জ্যেষ্ঠ নেতাৰ কোনো এগৰাকীয়ে আসন শুৱনি কৰাৰ সম্ভাৱনা পৰৱৰ্তী অসম বিধানসভাৰ অধ্যক্ষ পদত। ইয়াৰে মন্ত্ৰী চন্দ্ৰ মোহন পাটোৱাৰীৰ আগত আছে হিতেন্দ্ৰ নাথ গোস্বামী। বলেন ভট্টাচাৰ্যৰ ৰিপোৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।